নমস্কাৰ, মই ডক্টৰ মিথুন মালাকাৰ, ডিষ্ট্ৰিক্ট মাইক্ৰ'বায়'লজিষ্ট অৰ্থাৎ জিলা অনুজীৱবিদ। আজি মই ঘৰুৱা উপায় কেইটামান লৈ আহিছোঁ চুলি আপোনাৰ ঘন, ক'লা আৰু দীঘল কৰাৰ কাৰণে। ঘৰতে কি উপায় অৱলম্বন কৰি আপুনি আপোনাৰ চুলি দীঘল আৰু ঘন কৰিব পাৰিব। প্ৰথম কথাটো হ'ল আপুনি মেহেন্দি লগাব পাৰে। আপুনি আপোনাৰ চুলিত মেহেন্দি লগাব পাৰে। আপুনি 2-3 ঘণ্টা ৰাখি থ'ব মেহেন্দি লগাই, তাৰপিছত ধুই দিব। আপোনাৰ দেখিব চুলি দীঘল, ঘন, ক'লা আৰু মিহি হৈছে। আপুনি পিঁয়াজৰ ৰস লগাব পাৰে। এটা পিঁয়াজ আপুনি 2 চামুচ আপুনি পিঁয়াজৰ ৰস উলিয়াই ল'ব। পিঁয়াজ থেতেলি লৈ পিনে পিঁয়াজ মিক্সিং কৰি বা এনেকৈ থেতেলি 2 চামুচ ৰস উলিয়াই ল'ব আৰু আপুনি আপোনাৰ চুলিত লগাব। চুলিৰ গুৰিত লাহে লাহে আপুনি মাছাজ কৰিব। আপোনাৰ চুলি দেখিব চুলি সোনকালে আপোনাৰ দীঘল হৈছে। আৰু আপুনি কৰিব পাৰে আপুনি আমলখি চূৰ্ণ লগাব পাৰে। আমলখিৰ চূৰ্ণ আপুনি পেষ্ট বনাই আপুনি চুলিত লগাব। 2-3 ঘণ্টামান সময় ৰাখিব, তাৰপিছত ভালকৈ আপুনি ধুই দিব। আপোনাৰ চুলি দীঘল আৰু ঘন হ'ব আৰু ক'লাও হ'ব। আৰু আপুনি কেঁচা আমলখি আপুনি খুৱাব পাৰে। দৈনিক কেঁচা আমলখি খোৱা কৰক। আৰু আপোনাৰ আমলখি তেলেৰে আমলখি তেল আপুনি চুলিত লগোৱা কৰক। আমলখি তেল আপুনি চুলিত লগোৱা কৰক। কেঁচা আমলখি খোৱা কৰক। আৰু আপুনি মেথি গুটি ব্যৱহাৰ কৰিব পাৰে। আপুনি মেথি গুটি আপুনি গোটেই ৰাতি পানীত তিয়াই থ'ব আৰু ৰাতিপুৱা সেই মেথি গুটিখিনিৰ পেষ্ট বনাব। পেষ্ট বনাই আপুনি চুলিত লগাব। আপোনাৰ 2-3 ঘণ্টামান ৰাখি ভালকৈ আপুনি ধুই দিব। আৰু এটা কৰিব পাৰে আপুনি নাৰিকলৰ গাখীৰ। নাৰিকল ৰুকি তাৰ পৰা গাখীৰখিনি উলিয়াই ল'ব। উলিয়াই লৈ আপুনি চুলিৰ গুৰিত লগাব, নিয়মিত লগাব। দেখিব আপোনাৰ চুলি দীঘল, ঘন আৰু ক'লা হৈছে। ইয়াৰ যিকোনো এটা উপায় আপুনি অৱলম্বন কৰি চাব পাৰে। আপোনাৰ চুলি সোনকালে দীঘল হ'ব আৰু আপোনাৰ ঘন হ'ব। আজিলৈ এইখিনি। পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয় লৈ আপোনাক প্ৰস্তুত হ'ম। ধন্যবাদ, নমস্কাৰ।